নতুন দিগন্তৰ জীৱনৰ নতুন সপোন, তুমিয়েই হোৱা মোৰ একমাত্ৰ ভালপোৱা। তোমাৰ নামেৰেই আৰম্ভ হওক আৰু শেষ হওক মোৰ প্ৰতিটো পল, প্ৰতিটো ভালপোৱাৰ গান। তুমি যেন এটি মিঠা অনুভৱ, মোৰ অনন্ত আকাশৰ জিকমিক তৰা, হিমবাহুৰ চিকুণ অনুভৱ মোৰ। তুমি যদি হোৱা মোৰ হৃদয়ৰ পৰশমণি, তোমাৰ প্ৰথম চাৱনিত সন্ধিয়াৰ ঘন নীলা আকাশত ডাৱৰীয়া বতৰত লিখি দিব মন যায় মোৰ পৰশমণি তুমি। সপোন সপোন লগা এটি মিঠা অনুভৱ, কেতিয়া উপলব্ধি কৰিব নোৱাৰা তোমাৰ স্নিগ্ধ পৰশত মোৰ সেমেকা হৃদয়, যি এক বিস্তাৰিত শীতল ঝৰ্ণা। ভালপোৱাৰ কবিতাবোৰ যেতিয়া প্ৰিয় হৈ যায় আৰু তুমি মোৰ হৃদয়ৰ এক হৃদস্পন্দ হৈ ৰৈ যোৱা। তোমাৰ জীৱন কবিতা হ'ব, মোৰ কাহিনী হ'ব, তোমাৰ হাঁহি সুৰজু হ'ব, মোৰ পৃথিৱী হ'ব, আশা নিৰাশা হতাশা হ'ব, বিলীন তোমাৰ চকুলো হ'ব, আবেগ অনুৰাগ মোৰ হ'ব, তোমাৰ বুকুৰ মৰম হ'ব আৰু শেষত আমাৰ আকাশত তৰা ফুলিব তোমাৰ জীৱন। জীৱন বাটত আপোন বুলিবলৈতো কোনো নাহে, মাথো স্বাৰ্থৰ বাবে আপোন হোৱাৰ অভিনয় কৰিব আহে। যেতিয়ালৈকে স্বাৰ্থ জড়িত হৈ থাকিব, তেতিয়ালৈকে সম্পৰ্কও থাকিব আৰু স্বাৰ্থ শেষ লগে লগে সম্পৰ্কও শেষ।